নমস্কাৰ সকলোকে স্বাগতম জনাই আজি মোৰ ভিডিঅটো আৰম্ভ কৰিবলৈ লৈছোঁ চাই থাকিব সম্পূৰ্ণ শেষলৈকে এইটো হৈছে মৰিগাঁও মেইন পইণ্ট মানে পুলিচ পইণ্ট বন্ধুসকল মই দেখাবলৈ লৈ গৈছোঁ মৰিগাঁও চাৰিআলিৰ পৰা পশ্চিমে জাগীৰোড পথৰ কাষতে লাগি থকা কইনাকাটা শিল আমি চাউণ্ড বিল পাইছোঁহি 2007 চনৰ নেচনেল গেমছৰ নাও খেলখন ইয়াতে হৈছিলে দূৰৈৰ পৰা দেখা পোৱা পাহাৰটোৰ লগতে চাউণ্ড বিলখনে মনোৰম পৰিৱেশৰ সৃষ্টি কৰিছে বৰ্তমান বানপানীৰ সময় সেইকাৰণে চাৰিওফালে বিলৰ কাষতেই গৰু আৰু মানুহে বসতি স্থল হিচাপে আশ্ৰয় লৈছে এইখন হৈছে চাউণ্ড বিল পাৰ্ক ইয়াত নাও খেলৰ প্ৰশিক্ষণ কেন্দ্ৰও আছে দূৰৈৰ পৰা ভাহি অহা বহগৰা পাহাৰৰ মনোৰম দৃশ্যই ৰাস্তাটো খুব সুন্দৰ কৰি তুলিছে ইয়াৰ পৰিৱেশে মানুহক আকৰ্ষিত কৰে অলপটো গ'লে আমাৰ গন্তব্য স্থান কইনাকাটা শিল পামগৈ চাই থাকিব সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে চাৰিওফালে সেউজীয়া ধাননিৰ পথাৰৰ মাজতেই এটা প্ৰকাণ্ড পাহাৰ সদৃশ শিল এই শিলটোৱেই হৈছে কইনাকাণ্ডা পাহাৰ ইয়াৰ ঐতিহাসিক বিৱৰণ আছে চাই থাকক আপোনালোকে কিংবদন্তী মতে বঘৰা ৰজাৰ জীয়েকক মায়ং ৰজাৰ পুতেকে বিয়া পাতি উভতি যোৱাৰ সময়ত ৰাজপথত প্ৰচণ্ড ধুমুহা বৰষুণৰ সন্মুখীন হয় ধুমুহা বৰষুণৰ পৰা হাত সাৰিবলৈ বৰযাত্ৰীসহ দৰা কইনা পাহাৰৰ শিলৰ গুহাত আশ্ৰয় লয় কিন্তু নিষ্ঠুৰ নিয়তিৰ পৰিহাসত শিলটোৱে দৰা কইনাসহ সকলোকে হেঁচা মাৰি ধৰে আৰু অকাল মৃত্যুত তেওঁলোকৰ মৃত্যু হয় তেতিয়াৰ পৰা এই শিলটোত পৰা কইনাৰ কান্দোন বহুলোকে শুনিবলৈ পাইছে এয়া হৈছে কইনাকাণ্ডা শিল ইয়াৰ মনোৰম প্ৰাকৃতিক সৌন্দৰ্যই মানুহক আকৰ্ষিত কৰে আপোনালোকেও আহিব পাৰে মৰিগাঁও টাউনৰ পৰা বেছি দূৰত নহয় 7 কিলোমিটাৰ নিলগত আৰু গুৱাহাটীৰ পৰা জাগীৰোড হৈ 68 কিলোমিটাৰ দূৰত্বত কইনাকাণ্ডা অৱস্থিত শিলে যে কথা ক'ব পাৰে শিলে যে কবিতা লিখিব পাৰে শিলৰ আঁৰত এক ৰহস্য থাকে কইনাকাণ্ডা শিল দেখিলে আপোনালোকে অনুভৱ কৰিব পাৰিব গুৱাহাটী শিলটোৰ ভিতৰত দুই এজন ভগৱানৰ প্ৰতিমা মূৰ্তি স্থাপন কৰিছে এইখিনি কৈলাশল বুলি লিখা হৈ আছে চাওঁ কি আছে সিফালে অলপ আগলৈ গৈ অফালে মহাদেৱৰ মন্দিৰ আছে ঘণ্টাটো ফটা সেইকাৰণে চাউণ্ডটো ইয়াতে আহিছে মহাদেৱৰ দৰ্শন পাই গ'লো এতিয়া
এই ভাগ হৈছে গণেশ বাবাৰ প্ৰতিমা। তাকে ইমান ধুনীয়া লাগিছে চা, ভিউটো চাই ইমান ভাল লাগিছে। দেখিলে আপোনালোকে ইমান ধুনীয়া লাগিছে। কাষতে এইটো এটা পাহাৰ, এইটো কি পাহাৰ কয়, বঘোৱা পাহাৰ হয় ন, এইটো ভাল লাগিছে। এফালে সৰু ৰাস্তা এটা আছে, গোটেইখিনি ভাল লাগিছে। তে ধানো ভাল হ'ব চাগে। এই গাড়ী আহি আছে, আপোনালোকে দেখা পাইছে, অকণমান জুম কৰি দিছোঁ। তো গুৱাহাটী জাগীৰোড হয় গুৱাহাটী যোৱা ৰাস্তা মৰিগাঁৱৰ পৰা। আপোনালোকে গুৱাহাটীৰ পৰা যদি আহে জাগীৰোড হৈ আহিব লাগিব, লেফ্ট ছাইডে সোমাব, সোমাই পেলাই মৰিগাঁৱলৈ যাব লাগে যিটো ৰাস্তা। সেই ৰাস্তাটোত আহিলে আপোনাৰ বঘৰা তিনিআলি পাব, তিনিআলিৰ পৰা লেফ্ট ছাইডে সোমালে আপোনাৰ কইনাকাণ্ডা খিল পাই যাবহি। অকল আমিয়ে নাই, বেলেগ মানুহ আহি আছে। মই ভাবিছিলোঁ আমি অকল আমিয়ে চাবলৈ আহিছোঁ বুলি, কিন্তু নহয়, বেলেগ মানুহ আহিছে, দুই তিনিজন আহে। মানুহ অহা যোৱা কৰি থাকে, বিশেষকৈ ইয়াতে মন্দিৰকেইটাৰ কাৰণে। এইখন আমাৰ স্কুটিকেইখন, ঠিক আছে। বহুত এনজয় কৰিলোঁ আজি, ভাল লাগিলে। এতিয়া ইয়াৰ পৰা আমি যাওঁ বুলি ভাবিছোঁ। চাই থাকিব আপোনালোকে কেনেকৈ নামি গৈছোঁ। আপোনাৰ মানে মূৰ্তিটো হোৱা নাই, ভাঙি গৈছে। দেখাইছোঁ আপোনালোকক যিমান পাৰ, ঠিক আছে, নামি গৈছোঁ। আপোনালোকে জনাব ভিডিঅ'টো চাই কেনে পালে। যদি ভাল লাগিছে আপোনালোকে কমেণ্টত ক'ব। আজি সম্পূৰ্ণ ওপৰলৈ উঠা নহ'লে, কাৰণ বৰষুণ পৰি শিলবিলাক তিতি আছিলে। আমি এতিয়া ইয়াৰ পৰা প্ৰস্থান কৰিছোঁ। যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে আপোনালোকে শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব।
মোৰ চেনেলটো আগলৈ এনেকুৱা ধুনীয়া ধুনীয়া ভিডিঅ'বিলাক দেখাই থাকিম।